Dear students, welcome to my channel. আজিৰ ভিডিঅ'টোত আমি গছ থিয়ৰমৰ 3 নম্বৰ এপ্লিকেশ্যনটো চাম আৰু সেইটো হ'ল ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ চাৰ্জ থিন স্ফেৰিকেল চেল। এটা চাৰ্জ থিন স্ফেৰিকেল চেলৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড কেলকুলেট কৰিব লাগে আৰু এই ইলেক্ট্ৰিক ফিল্ডটো আমি 3টা পইণ্টত কেলকুলেট কৰিম। এটা হ'ব স্ফেৰিকেল চেলটোৰ আউটসাইড পইণ্টত, তাৰপিছত নেক্সট আমি চেলৰ ছাৰ্ফেচত আৰু চেলৰ ইনচাইড এটা পইণ্টত আমি ইলেক্ট্ৰিক ফিল্ডৰ ভেলু কেলকুলেট কৰিম। গতিকে প্ৰথম আউটসাইড পইণ্টত কেনেকৈ কেলকুলেট কৰে চাই লওঁ। এতিয়া স্ফেৰিকেল চেল কি হয়? স্ফেৰিকেল চেল মিনছ এটা হল' স্ফেয়াৰ এটা, গতিকে তোমালোকে এটা বেলুন বুলি ইমেজিন কৰি ল'ব পাৰা। গতিকে সেনেকুৱা চাৰ্জ স্ফেৰিকেল চেল এটাৰ পৰা আমি আউটসাইড পইণ্টত ইলেক্ট্ৰিক ফিল্ড কেলকুলেট কৰিব লাগে। প্ৰথম আমি স্ফেৰিকেল চেলটো বনাই লওঁ। গতিকে মই স্ফেৰিকেল চেলটো বনালোঁ। ইয়াৰ কিবা এটা ৰেডিয়াছ থাকিব, এইখিনি ৰেডিয়াছটো কেপিটেল আৰ বুলি ক'লো স্ফেৰিকেল চেলটোৰ। আৰু এইটো যিহেতু চাৰ্জ স্ফেৰিকেল চেল, গতিকে আৰু ইয়াত ভিতৰততো মেটেৰিয়েল নাই, গতিকে ইয়াতে গোটেইখিনি চাৰ্জ ক'ত থাকিব? ছাৰ্ফেচত থাকিব। গতিকে ইয়াতে ছাৰ্ফেচত চাৰ্জখিনি এনেকৈ ডিষ্ট্ৰিবিউট হৈ আছে। এতিয়া আমি কেলকুলেট কৰিব লাগে ইয়াৰ পৰা এই যিটো চেণ্টাৰ আছে, চব মেজাৰমেণ্ট চেণ্টাৰৰ পৰা হ'ব। এতিয়া এই স্ফেৰিকেল চেলটোৰ বাহিৰৰ এটা পইণ্টত ইলেক্ট্ৰিক ফিল্ডৰ ভেলুটো কেলকুলেট কৰিব লাগে। গতিকে বাহিৰৰ এটা পইণ্ট আমি কনচিডাৰ কৰি লওঁ। এই চেণ্টাৰৰ পৰা এটা বাহিৰৰ এটা পইণ্ট কনচিডাৰ কৰি লওঁ। গতিকে এইটো হ'ল পইণ্টটো আৰু ইয়াৰ ডিষ্টেঞ্চটো এইখিনি স্মল আৰ বুলি ক'লোঁ। এতিয়া এইটো পইণ্টত আমি ইলেক্ট্ৰিক ফিল্ড কেলকুলেট কৰিব লাগে। গতিকে যিহেতু এইটো চাৰ্জটো এটা এক্সটেণ্ডেড বডিত আছে ডিষ্ট্ৰিবিউট হৈ, গতিকে ইয়াতে আমি গছ থিয়ৰমৰ হেল্প ল'ব লাগিব। আৰু গছ থিয়ৰম এপ্লাই কৰিবৰ কাৰণে আমাক এখন গছিয়ান ছাৰ্ফেচ লাগিব। এতিয়া গছিয়ান ছাৰ্ফেচখন ইয়াৰ কাৰণে কেনেকুৱা হ'ব? যিহেতু এইটো চেলটো স্ফেৰিকেল, গতিকে ইয়াৰ কাৰণে গছিয়ান ছাৰ্ফেচখনো এনেকুৱা স্ফেৰিকেল হ'ব। এই পি পইণ্টটো কেলকুলেট কৰি আমি এখন এনেকুৱা স্ফেৰিকেল গছিয়ান ছাৰ্ফেচ কনচিডাৰ কৰিম। গতিকে এইখন গছিয়ান ছাৰ্ফেচ কনচিডাৰ কৰিলোঁ আৰু এই গছিয়ান ছাৰ্ফেচখনো যিহেতু স্ফেৰিকেলে হ'ব, গতিকে ইয়াৰ ৰেডিয়াছটো কিমান হ'ব? আৰ হ'ব। সেইকাৰণে ইয়াতে আউটসাইড পইণ্টটো ইয়াতে আৰ এনেকৈ মেনশ্যন কৰিছোঁ, আৰ গ্ৰেটাৰ দেন কেপিটেল আৰ বুলি। এতিয়া আমি গছ থিয়ৰম এপ্লাই কৰিব পৰা হৈছোঁ আৰু ইয়াতে চাৰ্জটো যিহেতু ছাৰ্ফেচতে ডিষ্ট্ৰিবিউট হৈছে, গতিকে ইয়াতে আমাক এই ভেলুটো দিয়া থাকিব। ইয়াতে ছাৰ্ফেচ চাৰ্জ ডেনচিটি প্লাছ ছিগমা দিয়া আছে। এতিয়া আমি গছ থিয়ৰম এপ্লাই কৰিম। এতিয়া ইয়াতে যদি আমি চাওঁ, এতিয়া এই ইণ্টিগ্ৰেশ্যনটো লাগে আমাক, এই ছাৰ্ফেচ ইণ্টিগ্ৰেলৰ ভেলুটো লাগে। ইয়াতে ছাৰ্ফেচ যদি আমি চাওঁ, যেনে আগৰ কেছ কেইটাত আমাৰ কি আছিল? চিলিণ্ডাৰ কনচিডাৰ কৰিছিলোঁ, তাতে বেলেগ বেলেগ ছাৰ্ফেচ আমাৰ 3খন আছিল, সেইকাৰণে আমি ইণ্টিগ্ৰেশ্যনটো স্প্লিট কৰি দিছিলোঁ। এতিয়া ইয়াতে যিহেতু ছাৰ্ফেচ আমাৰ এখনেই আছে, এনেকুৱা স্ফেৰিকেল ছাৰ্ফেচে আছে, গতিকে ইয়াতে আমি এটা স্মল এলিমেণ্ট কাটিলে হৈ যাব, তাক আমি ইণ্টিগ্ৰেট কৰি দিলে আমি গছিয়ান ছাৰ্ফেচখনৰ এই টোটেল ইণ্টিগ্ৰেশ্যনটো পাই যাম। গতিকে প্ৰথমে ইয়াতে এটা স্মল এলিমেণ্ট কনচিডাৰ কৰি লওঁ। এতিয়া এই পি পইণ্টটোৰ এইখিনি জেগাত ইয়াতে মই স্মল এলিমেণ্ট এটা কনচিডাৰ কৰিলোঁ, এইটো এইখিনি। আৰু ইয়াৰ যদি আমি ডিৰেকশ্যন চাওঁ, ইয়াৰ ডিৰেকশ্যন আউটৱাৰ্ড নৰ্মেল হ'ব, গতিকে এইটো হ'ল ডি এছৰ ডিৰেকশ্যনটো। আৰু ইয়াতে ইলেক্ট্ৰিক ফিল্ড, এতিয়া যিহেতু এই চাৰ্জটোত মানে এই চেলটোত পজিটিভ চাৰ্জে আছে, গতিকে পজিটিভ চাৰ্জৰ কাৰণে আউটৱাৰ্ড ডিৰেকশ্যনতে হ'ব ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যনো। গতিকে এইখিনি জেগাত ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যনো ইফালে হ'ব। এতিয়া ইলেক্ট্ৰিক ফিল্ড আৰু এই এৰিয়া এলিমেণ্টটোৰ মাজৰ এই এংগেলটো হ'ব 0 ডিগ্ৰী। এতিয়া এলিমেণ্টটো তুমি য'তেই কনচিডাৰ নকৰা, ছাপ'জ ইয়াতেও যদি কনচিডাৰ কৰা, তেতিয়াও তাত ইয়াৰ ডিৰেকশ্যনতে হ'ব নৰ্মেল ডিৰেকশ্যন আৰু ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যনো ছেমে হ'ব। গতিকে ইয়াৰে এই ছাৰ্ফেচখনৰ প্ৰত্যেকটো এলিমেণ্টৰ ডিৰেকশ্যন আউটৱাৰ্ড নৰ্মেল আৰু ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যনো ছেম ডিৰেকশ্যনতে হ'ব। আৰু ইয়াতে যদি চোৱা, এই ছাৰ্ফেচখনৰ প্ৰত্যেক পইণ্টটোলৈকে বা এৰিয়া এলিমেণ্টটোলৈকে ছেপাৰেশ্যনখিনিতো আৰেই থাকিব, গতিকে ইলেক্ট্ৰিক ফিল্ডখনো কি হ'ব? কনষ্টেণ্ট হ'ব। এতিয়া এইখিনি যদি আমি ইণ্টিগ্ৰেট কৰোঁ, ক্ল'জ ইণ্টিগ্ৰেল ই ডি এছ, এতিয়া ডট প্ৰডাক্ট খুলিলে আমি পাম কছ 0 আৰু কিউ এন ক্ল'জৰ ভেলুটো এজ দিছ থাকক, আমি পিছত কেলকুলেট কৰিম কিউ এন ক্ল'জ বাই এপচাইলনত। এতিয়া ইলেক্ট্ৰিক ফিল্ড যিহেতু কনষ্টেণ্ট, ইয়াক বাহিৰ কৰিলোঁ আৰু বাকী ৰ'ব অনলি ক্ল'জ ইণ্টিগ্ৰেল ডি এছ। কছ 0 মানটো 1 হয়, গতিকে এইখিনি থাকিল কিউ এন ক্ল'জড বাই এপচাইলনত। এতিয়া ইণ্টিগ্ৰেশ্যন ডি এছ মানে এই গছিয়ান ছাৰ্ফেচখনৰ টোটেল ছাৰ্ফেচ এৰিয়া, আৰু টোটেল ছাৰ্ফেচ এৰিয়া কি হ'ব? স্ফিয়াৰৰ কাৰণে 4πr² হয়। ইয়াতে কিন্তু আৰটো আমাৰ কোনটো হ'ব? এই গছিয়ান ছাৰ্ফেচখনৰ এইটো ৰেডিয়াছটো হ'ব। গতিকে ইয়াতে হ'ব টোটেল ছাৰ্ফেচ এৰিয়া 4πr²। আৰু এতিয়া আমি কিউ এন ক্ল'জৰ ভেলুটো কেলকুলেট কৰিব পৰা হৈছোঁ। এতিয়া কিউ এন ক্ল'জ যদি আমি চাওঁ, এতিয়া এই স্ফিয়াৰটোত বা স্ফেৰিকেল চেলটোত যিমান চাৰ্জ আছে, সেইখিনি চাৰ্জে এই গোটেই গছিয়ান ছাৰ্ফেচখনে সেইখিনি চাৰ্জে এনক্ল'জ কৰি ৰাখিছে। গতিকে গছিয়ান ছাৰ্ফেচখনে এনক্ল'জ কৰি ৰখা টোটেল চাৰ্জটো কিমান হ'ব? এই চেলটোত যিমান টোটেল চাৰ্জ আছে সেইখিনি হ'ব।
গতিকে ইয়াতে যদিও আমাক এইটো সিগমা দিয়ে আছে সিগমাৰ পৰা আমি ক্যালকুলেট কৰিব পাৰিম সিগমা ইকুয়াল টু কি হ'ব কিউ বাই এ পাৰ ইউনিট এৰিয়াত থকা চাৰ্জ এতিয়া কিউৰ ভ্যালুটো কিমান হ'ব সিগমা ইনটু এ বা এইখিনি হ'ব টোটাল চাৰ্জ গতিকে স্ফেৰিকেল সেলটোত থকা টোটাল চাৰ্জটো যদি আমি কিউ বুলি ধৰি লওঁ মানে ইয়াতে যিখিনি টোটাল চাৰ্জ সেই চাৰ্জখিনিটো ইউনিফৰ্মলি ডিস্ট্ৰিবিউট হৈছে গতিকে ইয়াতে টোটাল চাৰ্জ কিবা ক্যাপিটেল কিউ বুলি ধৰি ললো গতিকে এইখিনিয়ে গসিয়ান সাৰফেসখনে এনক্লোজ কৰি আহিছে কিউ এনক্লোজৰ ভ্যালুটো সেই সেলটোত থকা টোটাল চাৰ্জ যিখিনি কিউ বুলি ক'লো আৰু ইয়াতে থাকিল এপসাইলন নট এতিয়া ইয়াৰ পৰা যদি আমি চাওঁ ইৰ ভ্যালুটো কিমান পাম ই ইজ ইকুয়াল টু কিউ বাই 4 পাই এপসাইলন নট এইখিনি থাকিল r স্কয়াৰ গতিকে এই এক্সপ্ৰেশনটো কাৰ লগত ম্যাচ কৰিছে এটা পয়েন্ট চাৰ্জৰ পৰা এটা পয়েন্ট চাৰ্জ সাপোজ ইয়াতে কেনেকুৱা ফিল হৈছে যেনিবা গোটাইখিনি চাৰ্জ ইয়াতে এটা পয়েন্টত সীমিত আছে আৰু তাৰ পৰা r ডিসটেন্স দূৰত এটা পয়েন্ট আছে এতিয়া পয়েন্টত ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালুটো কিমান আছিল আমাৰ k q বাই r স্কয়াৰ k এর জায়গাত 1/4 পাই এপসাইলন নট পুট কৰিলে আমি এইখিনি পাম এক্স্যাক্টলি এইখিনি পাম গতিকে স্ফেরিক্যাল সেলৰ মানে এটা চাৰ্জ স্ফেরিক্যাল সেলৰ পৰা আউটসাইডৰ এটা পয়েন্টত ইলেক্ট্ৰিক ফিল্ডৰ এক্সপ্ৰেশনটো এটা পয়েন্ট চাৰ্জৰ এক্সপ্ৰেশন লগত ম্যাচ কৰে তো ইয়াৰ পৰা আমি কি কনক্লুজন আহিব পাৰো এই স্ফেরিক্যাল সেলটোত যিমানখিনি চাৰ্জ ডিস্ট্ৰিবিউট হৈছে এই চাৰ্জখিনি এই সেন্টাৰত থুপ খাই থকা বুলি আমি ইমেজিন কৰিব পাৰো গতিকে তেতিয়া আমাৰ এক্সপ্ৰেশনটো এনেকুৱা সেম এক্সপ্ৰেশন আহিব গতিকে এইটো হৈ গ'ল আমাৰ ইলেক্ট্ৰিক ফিল্ড এট এন আউটসাইড পয়েন্ট নেক্সট আমি চাওঁ এতিয়া এট দ্য সারফেস এটা সারফেস হলে যেটো আমি পয়েন্ট কনসিডার কৰিম সেই পয়েন্টটো সারফেসত থাকিলে কি হ'ব r ইকুয়াল টু r হ'ব তো আকৌ যদি আমি ডায়াগ্ৰামটো বনাও ইয়াতে এটা স্ফেরিক্যাল সেল থাকিল চাৰ্জ স্ফেরিক্যাল সেল ইয়াতে চাৰ্জটো এনেকৈ ইউনিফৰ্মলি ডিস্ট্ৰিবিউট হৈছে আৰু ইয়াৰ কিবা এটা ৰেডিয়াছ আছিল এইখিনি ক্যাপিটেল r আছিল এতিয়া পয়েন্টটো আমাৰ ইয়াতে থাকিব পয়েন্টটো আমাৰ সারফেসতে লাগে এই সারফেসৰ এটা পয়েন্টত ইলেক্ট্ৰিক ফিল্ড ক্যালকুলেট কৰিব লাগে গতিকে ইয়াৰ কাৰণে আকৌ মেথডটো কি হ'ব আকৌ এই পয়েন্টটো ক্যালকুলেট কৰি ফেলাই আমি এখন গসিয়ান সারফেস কনসিডাৰ কৰিব লাগিব গতিকে গসিয়ান সারফেসখন এতিয়া স্ফিয়াৰৰ কাৰণে এনেকুৱা স্ফেরিক্যালি হ'ব তো ইয়াতে যদি আমি গসিয়ান সারফেসখন বনাও তো ইয়াৰ ওপৰতে হ'ব এনেকুৱা টাইপৰে হ'ব আকৌ যদি ইয়াতে আমি এৰিয়া এলিমেন্ট কনসিডাৰ কৰোঁ তো এৰিয়া এলিমেন্ট সাপোজ এটা মই কনসিডাৰ কৰিলো ইয়াতে গতিকে ইয়াৰ ডিৰেকশন এনেকুৱা আউটওয়ার্ড নৰ্মেলি হ'ব বা তোমালোকে ভিতৰ ফালে দিব পাৰা আৰু চাৰ্জৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডটো এনেকুৱা আউটওয়ার্ড এনেকুৱা নৰ্মেলি ওলাব এনেকুৱা ডিৰেকশনতে ওলাব গতিকে এইটো ds ৰ ডিৰেকশন আৰু ইৰ ডিৰেকশন এতিয়া ইয়াতে যদি আমি গস থিওৰেম লগালে আমি পাম ক্লোজ ইন্টিগ্ৰেল e ডট ds is equal to q enclosed by epsilon naught এইখিনি ডট প্ৰডাক্ট খুলিলে আমি পাম আকৌ এংগেলটো 0 হ'ব গতিকে e ds cos 0 আৰু q enclosed কিমান কভাৰ কৰি হ'ব টোটাল চাৰ্জ যিমান আছিল কিমানে গতিকে q enclosed by epsilon naught আৰু ইলেক্ট্ৰিক ফিল্ডখন আকৌ কনস্ট্যান্ট হ'ব আৰু টোটাল সারফেস এৰিয়াটো কিমান হ'ব 4 পাই ইয়াতে r আৰু r সমানে হয় গতিকে 4 পাই r স্কয়াৰ q বাই epsilon naught থাকিল গতিকে ইয়াতে ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালুটো আমি কিমান পাম এইখিনি পাম q বাই 4 পাই epsilon naught r স্কয়াৰ এইখিনি পাম বা তোমালোকে ইয়াৰ পৰাও এইটো কনক্লুজনত আহিব পাৰিলা হয় যেতিয়া পয়েন্টটো এনেকুৱা আউটসাইডত আছিল আউটসাইডত থকা টাইম পাইছিলো এইটো q বাই 4 পাই epsilon naught স্মল r স্কয়াৰ পাইছিলো এতিয়া যদি আউটসাইড পয়েন্টটো ইয়াতে সারফেসত আহিছে সারফেসত আহিলে এবাৰ r আৰু r সমান হ'ব গতিকে কিমান হ'ব q বাই 4 পাই epsilon naught ক্যাপিটেল r স্কয়াৰ হ'ব গতিকে সেইটো এক্সপ্ৰেশনে পালো আমি সারফেসৰ কাৰণেও e = q বাই 4 পাই epsilon naught r স্কয়াৰ নেক্সট এবাৰ আমি চাম ইনসাইডত 3 নম্বৰ হ'ব এট ইনসাইডৰ এটা পয়েন্ট হলে এবাৰ কি হ'ব r লেস দেন r হ'ব ইয়াতে আমি আকৌ স্ফেরিক্যাল সেল এটা কনসিডাৰ কৰো এটো ইউনিফৰ্মলি চাৰ্জখিনি ডিস্ট্ৰিবিউট থাকিব ইয়াৰ এইখিনি সেপাৰেশনটো আছিল আমাৰ ৰেডিয়াসটো r আছিল এটা ইনসাইডৰ এটা পয়েন্টত সাপোজ ইয়াতে মই পয়েন্টটো এটো p পয়েন্ট বুলি ক'লো এটা ইনসাইডৰ এটা পয়েন্টত আমি ইলেক্ট্ৰিক ফিল্ড ক্যালকুলেট কৰিব লাগে গতিকে আকৌ এই পয়েন্টটো এনক্লোজ কৰি আমি এখন গসিয়ান সারফেস বনাব লাগিব তো গসিয়ান সারফেসখন এনেকুৱা স্ফেরিক্যালি হ'ব এতিয়া ইয়াতে যদি আমি আকৌ গস থিওৰেম লগালে আমি পাম ক্লোজ ইন্টিগ্ৰেল e ডট ds is equal to q enclosed by epsilon naught এতিয়া এইখিনি যদি আমি খোলো e ds ধৰি ললো এংগেলটো আকৌ cos 0 হ'ল এতিয়া যদি আমি চাও q enclosed এতিয়া এবাৰ গসিয়ান সারফেস এই হোয়াইট বর্ডার থাকা এই স্ফিয়ারটো হ'ব
এতিয়া এই গছিয়ান সারফেসখনে চার্জ একো এনক্লোজ কৰি ৰাখাই নাই চার্জ গছিয়ান সারফেসৰ পৰা বাহিৰতে আছে এইবোৰ চার্জ ইয়াতে আছে চার্জবোৰ গতিকে গছিয়ান সারফেসখনে এইবাৰ চার্জ একো এনক্লোজ কৰাই নাই গতিকে কিউ এনক্লোজৰ মানটো ইয়াতে কি হ'ব 0 হ'ব 0 বাই এপসাইলন নট আকৌ ইলেক্ট্ৰিক ফিল্ডখন যদি আমি কনষ্টেন্ট বুলি ধৰো ইলেক্ট্ৰিক ফিল্ড আলটিমেটলি আমি কিমান পাম E = 0 পাম গতিকে ইনসাইডৰ এটা পইণ্টত ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালুটো 0 হ'ব আৰু সারফেসত হ'ব এইখিনি আৰু সারফেসৰ পৰা আমি বাহিৰত যোৱাৰ লগে লগে তাৰ ইলেক্ট্ৰিক ফিল্ড হ'ব এইবোৰ এইখন এতিয়া সবতকৈ বেছি কোড থাকিব ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালুটো ইনসাইডতো 0 আমি গমেই পালোঁ সারফেসত হ'লে এইখিনি হ'ব আৰু আউটসাইডতো অলমোস্ট সেমে Q/4πε খালি আৰু ভ্যালুটো কি হ'ব তাতে স্মলাৰ হ'ব আৰু সেই স্মলাৰ ভ্যালুটো ক্যাপিটালতকৈ ডাঙৰ হ'ব গতিকে আলটিমেটলি কি হ'ব যিমানে আমি সারফেসৰ পৰা দূৰত যাই থাকিম কিমানে ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালুটো কমিব গতিকে এই তিনিটা মিলাই পেলাই যদি আমি এডাল গ্ৰাফ যদি বনাওঁ ইলেক্ট্ৰিক ফিল্ড আৰু আৰৰ তেনেহ'লে গ্ৰাফডাল আমি কেনেকুৱা গ্ৰাফ পাম ইলেক্ট্ৰিক ফিল্ড আৰু আৰৰ ভেৰিয়েশ্যন দেখাই যদি আমি গ্ৰাফ এডাল বনাওঁ ইফালে ইলেক্ট্ৰিক ফিল্ড থাকিল আৰু ইয়াতে আৰ থাকিল এতিয়া ইয়াতে যদি মই এটা স্ফিয়াৰ ড্ৰ কৰোঁ এইখিনি যদি আমি যাওঁ এইখিনি কি হ'ব এইখিনি আৰ ইয়াৰ কিবা এটা ৰেডিয়াছ থাকিব গতিকে এইখিনি ৰেডিয়াছটো এইটো আৰ বুলি ক'লোঁ এতিয়া আৰ লেছ দেন আৰ হ'ব এইখিনি মানে সারফেসৰ পৰা ভিতৰত আৰু এইখিনি জায়গাত ইলেক্ট্ৰিক ফিল্ডৰ মানটো 0 আৰু যেনে ইয়াতে সারফেসত পাব সারফেসত পোৱাৰ লগে ইটো ম্যাক্সিমাম হ'ব সারফেসত ম্যাক্সিমাম কিমান হ'ব Q/4π এপসাইলন নট আৰ স্কয়াৰ আৰু যেনে আমি সারফেসৰ পৰা দূৰত যাম সিমানে ইলেক্ট্ৰিক ফিল্ডখনৰ মানটো এনেকৈ কমিব ষ্টাৰ্ট কৰিব এনেকুৱা হ'ব গতিকে আৰ লেছ দেন 0ৰ কাৰণে ইফালে ইলেক্ট্ৰিক ফিল্ডৰ মানটো এইখিনি হ'ব 0 হ'ব ইলেক্ট্ৰিক ফিল্ডৰ মানটো 0 নেক্সট ইয়াতে ম্যাক্সিমাম হ'ব তাৰপিছত আৰু ইফালে এনেকুৱাকৈ কমিব ষ্টাৰ্ট কৰিব এনেকুৱা হ'ব